अज्ञश्रधनश्च शङ्खायात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं शङ्खायात्मनः অর্থাৎ অজ্ঞা অর্থাৎ অজ্ঞতা, সা মানে আৰু, অশ্ৰদ্ধানহ মানে বিশ্বাস অবিহনে, সংশয় মানে অসমীয়াটো সংশয়, আত্ম মানে এজন ব্যক্তি, বিনশ্যতি মানে বিনাশ হয়, লে মানে না, ন মানে কেতিয়াও, আয়ম মানে এই ক্ষেত্ৰত, লোকহ মানে পৃথিৱী, ন পৰো মানে পৰৱৰ্তী সময়তো, ন সুখম সংখায়াত্মহা মানে সংশয় থকা মানুহে সুখ নাপায়। অর্থাৎ ঐক্য আর বিশ্বাসহীন ব্যক্তিয়ে কেতিয়াও ভগবত ভক্তি লাভ করিব নোৱাৰে, সন্দেহবাদী ব্যক্তিয়ে ইহলোকতো সুখ ভোগ করিব নোৱাৰে আর পরলোকতো সুখ ভোগ করিবলৈ নাপায়। এইটো আছিল শ্রীমদ ভগবত গীতার চতুর্থ অধ্যায়ের চল্লিশ নম্বর শ্লোক। অনুমান এটা নিশ্চয় করিব পাৰে আজি মানুহৰ মনোজগতত কীটৰ দৰে খুলি খুলি খোৱা সন্দেহৰ কথা পাতিব খুজিছো। সন্দেহবাদী লোক যে কেতিয়াও সুখী নহয়, ইহ জনমতো পৰ জনমতো, সেই কথা ভগবান শ্রীকৃষ্ণই শ্রীমদ ভগবত গীতাত কৈ গৈছে। কিন্তু আপোনাক বুজাবলৈ এটা সৰু উদাহরণ দিছো। আপুনি নাপিতৰ ওচৰলৈ চুলিদাৰি কাটিবলৈ গল। নাপিতে খুৰখন লৈ গলত ৰেপি দিব বুলি সন্দেহ কৰিলে বা কোনো নাপিতকেই যদি বিশ্বাস নকৰে, চুলিদাৰি আপুনি কাটিব পাৰিব জানো? ৰেষ্টুৰেণ্টত খাবলৈ গল। ৰেষ্টুৰেণ্টৰ ৰান্ধনীয়ে খাদ্যত বিহ মিহলাই দিছে বুলি সন্দেহ কৰি যদি খাদ্য পৰীক্ষাগাৰলৈ পঠিয়াই সন্দেহমুক্ত হৈ খাব খোজে, আপুনি ৰেষ্টুৰেণ্টত কেতিয়াও খাব নোৱাৰিব। আপুনি পাৰ্লাৰ, চেলুনলৈ যায়, ৰেষ্টুৰেণ্টত খাবলৈ যায়। তাত যদি আপোনাৰ অগাধ বিশ্বাসেৰে আপুনি ডিঙিটো পাতি দিব পাৰে, ৰেষ্টুৰেণ্টত যদি পৰম বিশ্বাসেৰে খাদ্য গ্ৰহণ কৰিব পাৰে, নিজৰ জীৱনটোৰ বাকী কথাত কিয় সন্দেহবাদী আপুনি? আজি প্ৰশ্নটো এবাৰ নিজকো কৰি চাওক। এই যে শংকা, এই যে সন্দেহ, এইবোৰে আপোনাক মোক অকলশৰীয়া কৰি তোলে। শংকা বা সন্দেহে আমাৰ চৌপাশে এটা দুৰ্গৰ সৃষ্টি কৰে, যি দুৰ্গৰ মাজত থাকি আমি আপোনজনক হেৰুৱাই পেলাওঁ। সন্দেহ এনে এটা মানসিক অৱস্থা যিটো বেছি হৈ গ'লে মনৰ ৰোগ পৰ্যন্ত হ'ব পাৰে। যদি আপুনি শংকা বা সন্দেহ, যাক এক অনুভূতি বুলি ভাবি কিছুমান মানুহৰ পৰা দূৰত্ব বজাই ৰাখে, সেই শংকা বা সন্দেহেই যদি মানসিক ৰোগ সদৃশ হৈ পৰে, তেনেহ'লে ভাবক আপুনি মই সন্দেহ কৰি কৰি কি গোটাই লৈছোঁ এইবোৰ। ভয় খুৱাব খোজা নাই আপোনাক। ভয় বুলি কওঁতে আৰু এটা কথা মনলৈ আহিছে, আমাৰ বেছিভাগ শংকা সন্দেহৰ গুৰি এই ভয়টোৱেই, মনত থকা ভয় ভাৱ। শংকা বা সন্দেহ আমাৰ ভয়ৰেই এক ভয়ংকৰ ৰূপ। এই ভয়ংকৰ ৰূপৰ বাবেই সত্য আমি দেখিবলৈ নাপাওঁ। সত্য ঢাক খাই যায় সন্দেহ শংকাৰ বাবে। এনেকুৱা লাগে নেকি যে আপোনাৰ সংস্পৰ্শলৈ অহা সকলো মানুহেই সুবিধাবাদী, সকলো মানুহেই সুবিধা ল'বলৈকে আপোনাৰ কাষ চাপে, সকলোৱে আপোনাৰ হানি বিঘিনি কৰিবলৈকে আপোনাৰ ওচৰলৈ আহে? এনেকৈ নাভাবিব। যেতিয়ালৈকে বাস্তৱ উপলব্ধি আপোনাৰ নহয়, যেতিয়ালৈকে কথাবোৰ প্ৰমাণ সিদ্ধ নহয়, কেৱল মনত সৃষ্টি হোৱা শংকাৰ বশৱৰ্তী হৈ এখন বিষময় পৃথিৱীৰ বাসিন্দা হৈ নপৰিব। আমি আমাৰ মনৰ দ্বাৰাই এই পৃথিৱীক সুখময় অথবা বিষময় দুয়োটাই কৰিব পাৰোঁ। আমি আমাৰ মনৰ দ্বাৰাই সন্দেহবাদী হ'ব পাৰোঁ বা কাৰোবাৰ পৰম বিশ্বাসী হ'ব পাৰোঁ। এবাৰ নিজৰ অন্তৰাত্মাক সোধক, আপুনি বাৰু সদায়ে কাৰোবাৰ অনিষ্ট কৰাৰ কথা ভাবে নেকি? আপুনি বাৰু প্ৰতি মুহূৰ্ততেই কাৰোবাৰ পৰা সুবিধা ল'ম বুলি কথা পতা আৰম্ভ কৰে নেকি? নকৰে নিশ্চয়। যদি আপুনি সুবিধাবাদী নহয়, যদি আপুনি অনিষ্টকাৰী নহয়, তেন্তে আপোনাৰ সংস্পৰ্শলৈ অহা যিকোনো ব্যক্তিকেই কিয় আপুনি সুবিধাবাদী বা অনিষ্টকাৰী বুলি ভাবিবলৈ লৈছে? এনেকৈ ভাবিলে কষ্ট আপুনিয়ে পাব, অকলশৰীয়া আপুনিয়ে হ'ব। সন্দেহৰ কাৰাগাৰলৈ নিজক নিক্ষেপ কৰি আপুনি এই জীৱনত একো নাপায়। যদি কোনোবা সুবিধাবাদী আপোনাৰ জীৱনলৈ আহিছে, আহিব দিয়ক। যদি কোনোবা অনিষ্টকাৰীও আপোনাৰ ওচৰলৈ আহিছে, আহিব দিয়ক। আহক, শংকা সন্দেহ কৰি নিজৰ লোকচান নকৰিব। নিজৰ লোকচান কি জানে? মৌ মাখিয়ে বিহেৰে ভৰা ফুলৰ পৰাই মৌ সংগ্ৰহ কৰে। ঠিক সেইদৰে আপোনাৰ বাবে অনিষ্টকাৰী বুলি ভবা লোকৰ পৰাও আপুনি লাভখিনি ল'বলৈ শিকিব লাগিব। এতিয়া যদি এই শংকা সন্দেহৰ বাবে আপুনি কোনো মানুহৰ সৈতে সম্পৰ্ক নকৰে, কথা নাপাতে, আপুনি মনুষ্য জীৱন লৈ কি কৰিব? প্ৰথমেই কৈছোঁ, সন্দেহৰ কাৰণ ভয়। কি ভয় আপোনাৰ? কিহৰ ভয়? কোনে কি লৈ যাব পাৰিব আপোনাৰ পৰা? আজি যেনিবা কাৰোবাক বিশ্বাস কৰা বাবেই অলপমান ক্ষতি হ'ল, সেই ক্ষতিয়ে কাইলৈ আপোনাৰ লাভত পৰিণত হ'ব পাৰে।
বিশ্বাসৰ সৈতে এই পৃথিৱীত সকলোৰে মুখামুখি হওক। কোনোবাই যদি অনিষ্ট কৰিম বুলি ভাবিছেই, আপোনাৰ ওচৰলৈ নহাকৈও অনিষ্ট কৰিব পাৰে। গতিকে প্ৰতিটো পৰিস্থিতিৰ মুখামুখি হৈ আপুনি মই এই পৃথিৱীৰ সকলো অনুভূতি অনুভৱ গ্ৰহণ কৰিব পাৰিব লাগিব। সকলো অনুভৱৰ মুখামুখি হ'বই লাগিব। সময়ত নিজৰ বিচাৰ বুদ্ধি নিজৰ চিন্তা প্ৰয়োগ কৰি আগুৱাই যোৱাটোহে মনুষ্যৰ কাম, মনুষ্যৰ পৰিচয়। ভয় কৰি পৰাজিত হোৱাৰ শংকা কৰি, কোনোবাই অনিষ্ট কৰিব বুলি সন্দেহ কৰি শংকা কৰি ঘৰত বহি থাকিলে এই জীৱন বৃথা হৈ পৰিব, কালৈকো ভয় নকৰিব। ভয় কৰক, ভয় অলপ লাগে। ভয় কৰক নিজৰ কাম, ক্ৰোধ, লোভ, মোহ, খঙক, এইবোৰেহে আপোনাক বিপদত পেলাব পাৰে। অইন কোনো মানুহে যদি আপোনাক বিপদত পেলাই ইচ্ছাকৃতভাৱে, পৰম কৰুণাময় ভগৱান সকলো দেখি আছে, ভগৱানে দেখি আছে সকলো। আজি বালিলৈ যিপাত, সুগ্ৰীবলৈও সেই পাতেই। ভগৱানে বিশ্বাসঘাতকৰ শাস্তি নিৰ্ণয় কৰিব। আপুনি ভগৱানৰ ওপৰত বিশ্বাস কৰি সৰল মনেৰে আপোনাৰ কৰ্ম কৰি যাওক। আমি আপোনাৰ লগতে গৈ আছোঁ, গৈ থাকিম। আৰু যদি কথাখিনি পচন্দ হৈছে, বুজি পাইছে, বন্ধুবৰ্গৰ সৈতে আলোচনা কৰক। ভগৱান বিশ্বাসী, শ্ৰীকৃষ্ণত বিশ্বাসী, সকলোৰে মাজত এই বাৰ্তা বিয়পাই দিয়ক। আমিও আপোনাৰ লগত আছোঁ, আমি আপোনাৰ সৈতেই গৈ আছোঁ। ভয় নকৰিব, সন্দেহ নকৰিব। সন্দেহ, শংকা মনৰ পৰা আজিয়ে দলিয়াই দিয়ক। আহক আমি এটা ভাল জীৱন বিচাৰোঁ। ওম কৃষ্ণায় বাসুদেৱায় নমঃ।